পৰকীয় প্ৰেম সংঘাত আৰু এটা হত্যাকাণ্ড কালাপাহাৰত সংঘটিত হৈছে লোমহৰ্ষক হত্যাকাণ্ড পৰকীয় প্ৰেমত বাধা দি স্বামীৰ হাতত প্ৰাণ গ'ল পত্নীৰ পৰকীয় প্ৰেমৰ বাবে গুৱাহাটী মহানগৰীত সংঘটিত হ'ল এক লোমহৰ্ষক হত্যাকাণ্ড মাতৃৰ লগত ফোনত কথা পাতি থাকোঁতেই কালাপাহাৰৰ ওয়েসিছ এপাৰ্টমেণ্টত স্বামী সঞ্জয় কানুয়ে হত্যা কৰিলে পত্নী সৰিতা কানু কিহৰ বাবে সৰিতাক হত্যা কৰিলে সঞ্জয় সৰিতাৰ পৰিয়ালৰ অভিযোগ অনুসৰি সঞ্জয়ৰ বহু নাৰীৰ সৈতে আছে অবৈধ সম্পৰ্ক যাৰ বাবে প্ৰায় সৰিতা আৰু সঞ্জয়ৰ হৈছিল সংঘাত কিন্তু ইয়াৰ পাছতো শুধৰণি হোৱা নাছিল লম্পট সঞ্জয় কিছুদিন পূৰ্বে এপাৰ্টমেণ্টৰ অন্য এগৰাকী মহিলাৰ সৈতে সঞ্জয়ক ধৰা পেলাই বিচাৰো বহুৱা হৈছিল পত্নী সৰিতাৰ এনে পদক্ষেপৰ পাছতে শাৰীৰিক মানসিকভাৱে নিৰ্যাতন চলাইছিল সঞ্জয় যি নিৰ্যাতনৰ বিৰুদ্ধে ফটাশিল আম্বাৰী থানাত দাখিল কৰিছিল এক এজাহাৰ কিন্তু এই এজাহাৰক গুৰুত্ব নিদিলে আৰক্ষীয়ে আৰক্ষীৰ এনে নিৰ্লিপ্ত ভূমিকাৰ বাবেই অৱশেষত সঞ্জয়ে সাহস পাই ডিঙি চেপি হত্যা কৰে সৰিতাক चार पाँच साल पहले मेरा बहन का साथ में वो खूब अत्याचार शुरू कर दिया कोई ना कोई गैर लड़की का साथ में उसका संबंध बना लिया इसी के बहाने मेरे बहन का साथ मैं हमेशा लड़ाई झगड़ा करता रहा वो कितना लड़की का बहुत लड़की का सब बहुत भी लड़की है और तो मैं मेरे बहन के साथ में यही सब करता था वो अत्याचार और चार तारीख मंगलवार को मेरे बहन ने घर में फ़ोन लगाया अपना मम्मी का पास तो मम्मी का पास फ़ोन लगाया तो दो चार बात सिर्फ यही किया दो चार बात तो मेरे माँ फिर बोल रही है जे सरिता जे बुला रही है लेकिन अब सरिता का कोई आवाज़ है ही नहीं अब सरिता इस दुनिया में है ही नहीं तो कहाँ से आवाज़ आएगी দুটি কন্যা সন্তানৰ মাতৃ সৰিতা কানুৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ অন্তত আৰক্ষীয়ে পৰিয়ালৰ লোকক গতাই দিয়াৰ বিপৰীতে সঞ্জয় কানুক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে পৰিয়ালৰ দাবী উচিত শাস্তি দিয়ক হত্যাকাৰী সঞ্জয়ক বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পৰকীয়া প্ৰেম সংঘাত আৰু এটা হত্যাকাণ্ড কালাপাহাৰত সংঘটিত হৈছে লোমহৰ্ষক হত্যাকাণ্ড পৰকীয়া প্ৰেমত বাধা দি স্বামীৰ হাতত প্ৰাণ গ'ল পত্নীৰ পৰকীয়া প্ৰেমৰ বাবেই গুৱাহাটী মহানগৰীত সংঘটিত হ'ল এক লোমহৰ্ষক হত্যাকাণ্ড মাতৃৰ লগত ফোনত কথা পাতি থাকোঁতেই কালাপাহাৰৰ ওয়েসিছ এপাৰ্টমেণ্টত স্বামী সঞ্জয় কানুয়ে হত্যা কৰিলে পত্নী সৰিতা কানু কিহৰ বাবে সৰিতাক হত্যা কৰিলে সঞ্জয় সৰিতাৰ পৰিয়ালৰ অভিযোগ অনুসৰি সঞ্জয়ৰ বহু নাৰীৰ সৈতে আছে অবৈধ সম্পৰ্ক যাৰ বাবে প্ৰায় সৰিতা আৰু সঞ্জয়ৰ হৈছিল সংঘাত কিন্তু ইয়াৰ পাছতো শুধৰণি হোৱা নাছিল লম্পট সঞ্জয় কিছুদিন পূৰ্বে এপাৰ্টমেণ্টৰ অন্য এগৰাকী মহিলাৰ সৈতে সঞ্জয়ক ধৰা পেলাই বিচাৰো বহুৱা হৈছিল পত্নী সৰিতাৰ এনে পদক্ষেপৰ পাছতে শাৰীৰিক মানসিকভাৱে নিৰ্যাতন চলাইছিল সঞ্জয় যি নিৰ্যাতনৰ বিৰুদ্ধে ফটাশিল আম্বাৰী থানাত দাখিল কৰিছিল এক এজাহাৰ কিন্তু এই এজাহাৰক গুৰুত্ব নিদিলে আৰক্ষীয়ে আৰক্ষীৰ এনে নিৰ্লিপ্ত ভূমিকাৰ বাবেই অৱশেষত সঞ্জয়ে সাহস পাই ডিঙি চেপি হত্যা কৰে সৰিতাক চাৰ পাঁচ চাল পহলে মেৰা বাহন কা সাথ মে ও খুব অত্যাচাৰ শুৰু কৰি দিয়া কোই না কোই গৈৰ লড়কী কা সাথ মে উসকা সম্বন্ধ বনা লিয়া इसी के बहाने मेरे बहन के साथ मैं हमेशा लड़ाई झगड़ा करता रहा वो कितना लड़की का बहुत लड़की का सब बहुत भी लड़की है और तो मैं मेरे बहन के साथ में यही सब करता था वो अत्याचार और चार तारीख मंगलवार को मेरे बहन ने घर में फ़ोन लगाया अपना मम्मी का पास तो मम्मी का पास फ़ोन लगाया तो दो चार बात सिर्फ यही किया दो चार बात तो मेरे माँ फिर बोल रही है जे सरिता जे बुला रही है लेकिन अब सरिता का कोई आवाज़ है ही नहीं अब सरिता इस दुनिया में है ही नहीं तो कहाँ से आवाज़ आएगी
যুৱতী কন্যা সন্তানৰ মাতৃ সৰিতা কানুৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ অন্তত আৰক্ষীয়ে পৰিয়ালৰ লোকক গতাই দিয়াৰ বিপৰীতে সঞ্জয় কানুক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। পৰিয়ালৰ দাবী উচিত শাস্তি দিয়ক হত্যাকাৰী সঞ্জয়ক। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।